নমস্কাৰ মোৰ অতি প্ৰিয় সমূহেউজ প্ৰেমী বন্ধু বান্ধৱী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আৰু সেই ভিডিঅ'টো হৈছে বিক্ৰী ভিডিঅ' আজি মোৰ ওচৰত নতুনকৈ যিখিনি প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল হৈছে সেই প্লাণ্টখিনি আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব সঁহাৰি আগবঢ়াব লগতে খুব ধুনীয়া ধুনীয়া প্ৰজাতি কিছুমান আনিছোঁ আৰু সেই প্ৰজাতিসমূহ ক্ৰয় কৰিব প্ৰথমতে এইটো হৈছে খুব ধুনীয়া এটা প্ৰজাতি যাৰ নাম হৈছে ক্ৰিমছন হৈয়া ইয়াৰ ভেৰিগেশ্যনৰ সৈতে ইয়াৰ জিপা ফুল ফুলে সেই ফুলপাহ মই আপোনালোকক স্ক্ৰীণত যদি সম্ভৱ হয় মই লগাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাই ল'ব পাৰিব খুব ধুনীয়া ভেৰিগেশ্যন একদম বগা জিখিলা পাত ওলাই সেই পাতখিলা আচলতে বৰ মৰম লগা কোমল আৰু আটাইতকৈ ভাল লগা কথাটো হৈছে পটটোৰ সৈতেই যিসকল লোকে ক্ৰয় কৰিব তেখেতসকলে এবছৰ মানলৈকে পটটো চেঞ্জ নকৰিলেও হ'ব ইমান ধুনীয়া ডাঙৰ চাইজৰ হেংগিং টাবত দিয়া আছে নাচি বাগি থাকে হেংগিং টাবত প্লাণ্টবিলাক খুব ধুনীয়া লাগে দেখিবলৈ গতিকে ক্ৰিমছন হৈয়াৰ এই প্ৰজাতিটো আপোনালোকে মোৰ পৰা যদিহে সংগ্ৰহ কৰিবলৈ বিচাৰে বৰ্তমান সময়ত একদম এভেইলেবল আছে আপোনালোকে স্ক্ৰীণত দি থোৱা নাম্বাৰটোত হোৱাটছএপ কৰিলেই হ'ল আৰু খুব ধুনীয়া এটা প্ৰজাতি ফুলিলেতো আৰু ভাল লাগে কিন্তু ফুল নাথাকিলেও ইয়াৰ ভেৰিগেশ্যন যিটো নহয় ইমান কোমল চাওকচোন একদম পাতল হালধীয়া সেউজীয়া আৰু অকণমান বগা গুলপীয়া ৰঙৰ সংমিশ্ৰণ খুব মৰম লগা এটা প্ৰজাতি যদিহে আপোনালোকে সংগ্ৰহ কৰিবলৈ বিচাৰে এই প্ৰজাতিটো একদম এভেইলেবল আছে আপোনালোকে সংগ্ৰহ কৰিব পাৰিব আৰু মই জানো আপোনালোক বহুলোকে সংগ্ৰহ কৰিব যিহেতু এনেধৰণৰ প্লাণ্ট কিছুমান ভালপোৱা লোকো মোৰ লগত বন্ধু হিচাপে আছে আৰু সেই সেউজপ্ৰেমী বন্ধু বান্ধৱীসকলে হৈয়াৰ এই ভেৰাইটিটো অতি সোনকালে সংগ্ৰহ কৰিব বুলি আশা কৰিছোঁ তাৰ লগতে আৰু কিছুমান প্লাণ্ট লৈ আহিছোঁ প্ৰথমতে এইটো হৈছে খুব ধুনীয়া এটা কেলেথিয়াৰ প্ৰজাতি য়েল্ল' ফিউজন কেলেথিয়াৰ মোৰ ওচৰত অকল মাত্ৰ এই পটটোৱে এভেইলেবল আছে গতিকে আপোনালোকে যদি সংগ্ৰহ কৰিব বিচাৰে কৰিব পাৰে যদিও এটা পট আছে কিন্তু ইয়াতে তিনি চাৰিটামান পুলি আছে গতিকে যি মানে এই প্লাণ্টটো সংগ্ৰহ কৰিব তেওঁ খুব লাভৰ ঘৰত থাকিব যিহেতু ইয়াত পুলি যথেষ্টখিনি আছে কেলেথিয়াৰ প্ৰজাতিসমূহ আচলতে সেইটোৱেই ভাল লগা যে ইয়াত পুলি বহুত থাকে আৰু য়েল্ল' ফিউজন কেলেথিয়াৰ হালধীয়া আৰু সেউজীয়াৰ যিটো সংমিশ্ৰণ খুব মৰম লগা আচলতে দেখিবলৈ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব তাৰপাছতে কেলেথিয়াৰ খুব ধুনীয়া এটা প্ৰজাতি যাৰ নাম হৈছে হোৱাইট ভিটাটা ভিটাটাৰ এই প্ৰজাতিটো মোৰ ওচৰত এতিয়া পুলি এভেইলেবল আছে ইতিমধ্যে বহুকেইটা চেল হৈ গৈছে যদিও আপোনালোকে যদিহে বিচাৰে পাব তেতিয়াহ'লে ইচ্ছা যদি আছে ল'বৰ কাৰণে হোৱাটছএপ কৰিলেই হ'ল আৰু মোৰ নিয়মীয়া যিসকল দৰ্শক নিয়মীয়াকৈ মোৰ পৰা যিসকলে ক্ৰয় কৰি আছে আপোনালোকে মই জানো আপোনালোকৰ ভাল লগা প্ৰজাতিটো মোৰ পৰা এনেও সংগ্ৰহ কৰিব হোৱাইট ভিটাটাৰ খুব ধুনীয়া এটা প্লাণ্ট আছে আৰু কেলেথিয়াৰ প্ৰজাতিসমূহক সংগ্ৰহ কৰিবলৈ এইটো কাৰণে ভাল পুলি বহুত প্ৰস্তুত কৰে খুব ল' মেইণ্টেনেঞ্চ হয় তাৰপাছতে এইটো এটা খুব ধুনীয়া ভেৰাইটি যাৰ নাম হৈছে ডিফেনবিকিয়াৰ এটা প্ৰজাতি হয় ডিফেনবিকিয়া আমি সকলোৱে জানো একেবাৰে প্ৰতিপাল নলগা এটা প্ৰজাতি আৰু ডিফেনবিকিয়াৰ এই প্ৰজাতিটো যিমানে ডাঙৰ হয় ইয়াৰ পাতৰ আকাৰ ইয়াৰ ভেৰিগেশ্যন খুব ধুনীয়া হৈ পৰে অতি কম মূল্যত মই এই প্ৰজাতিটো আপোনালোকক দি আছোঁ গতিকে আপোনালোকে সংগ্ৰহ কৰিবলৈ বিচাৰিলে কৰিব পাৰে অকণমান ক্ৰীম ৰঙৰ হালধীয়া ৰঙৰ আৰু সেউজীয়া ৰঙৰ ভেৰিগেশ্যনৰ সৈতে খুব ধুনীয়া এটা প্লাণ্ট গতিকে এই প্ৰজাতিটো যদিহে আপোনালোকে বাগিচাত ৰাখিব বিচাৰে ৰাখিব পাৰে তাৰপাছতে দেখুৱাইছোঁ এইটো এগ্লোনিমাৰ এটা প্ৰজাতি কিন্তু কেমেৰাটো ওলোটা হৈ থাকিলে একো নাই বাৰু ওলোটা কেমেৰাৰেই মই আপোনালোকক এই প্ৰজাতিটো দেখুৱাই দিছোঁ এগ্লোনিমাৰ খুব ধুনীয়া এটা বুচি প্লাণ্ট আছে তাত ফুল আহিছে ফুল অহাৰ অৰ্থটো এইটো যে এগ্লোনিমাটোৰ পুলি দিব হৈছে কিন্তু পুলি দিবৰ সময়ত এনেধৰণৰ ফুলটো যেতিয়া ফুলে আমি সেই ফুলটো পৰাপক্ষত তাৰ পৰা ছিঙি পেলাব লাগে আৰু মই আজি লক্ষ্য কৰিছোঁ মই যিসমূহ প্ৰজাতি বিক্ৰীৰ কাৰণে লৈ আহিছোঁ প্ৰায় সংখ্যকেই কিন্তু হালধীয়া সেউজীয়াৰ সংমিশ্ৰণৰে প্ৰজাতি খুব ধুনীয়া হালধীয়া সেউজীয়াৰ সংমিশ্ৰণটো আপোনালোকেও কৰিব পাৰে তাৰপাছতে আকৌ এইটো চাওক এইটোতো কেমেৰাটো ওলোটা হৈ থাকিলে কোনো কথা নাই ওলোটাকেই দেখুৱাই দিছোঁ এইটো হৈছে ট্ৰাইকালাৰ ডিফেনবিকিয়াৰ এটা প্ৰজাতি মই আপোনালোকক আগতে দেখুৱাইছিলোঁ সেইটো খুব জোপোহা হয় আৰু এইটো অকণমান তাতকৈ ডাঙৰ চাইজৰ হয় খুব ধুনীয়া পাতৰ ভেৰিগেশ্যন হালধীয়া সেউজীয়াৰ খুব মৰম লগা ইয়াৰ ভেৰিগেশ্যনটো আৰু ডিফেনবিকিয়াসমূহক একেবাৰে কম প্ৰতিপালন লাগে কাটিঙৰ পৰাই হওক বা কাটিং কৰি দিয়াৰ লগে লগে ইয়াৰ ছাইডৰ পৰা যিটো ব্ৰাঞ্চ মাৰে সেই ব্ৰাঞ্চৰ পৰাও আমি পুলি প্ৰস্তুত কৰিব পাৰোঁ তাৰপাছতে এইটো এটা খুব ধুনীয়া ডাঙৰ আকাৰৰ প্লাণ্ট আছে মোৰ ওচৰত যাৰ নাম হৈছে ভেৰিগেটেড পিকক এগ্লোনিমাটোৰো হালধীয়া সেউজীয়া বগাৰ যিটো ভেৰিগেশ্যন সেইটো খুব ধুনীয়া ইয়াৰ আগৰ এটা ভিডিঅ'ত মই আপোনালোকক সেউজীয়া যিটো পিকক এগ্লোনিমা সেইটো দেখুৱাইছিলোঁ কিন্তু এইটো হৈছে ভেৰিগেটেড পিকক এগ্লোনিমা এইটোও আপোনালোকে সংগ্ৰহ কৰিব পাৰে একদম ডাঙৰ চাইজৰ পুলি আছে ডাঙৰ আকাৰৰ প্লাণ্ট যিসকল লোকে ভাল পায় তেনেধৰণৰ লোকসকলৰ কাৰণে ডিফেনবিকিয়া এগ্লোনিমা বা এনেধৰণৰ যিসমূহ প্ৰজাতি
সেই প্ৰজাতিসমূহ খুব ভাল হয়। আৰু ইয়াতো পুলিৰ আহিবৰে সময় হৈছেই যিহেতু ফুল আহিছে, কিন্তু মই এই ফুলকেইপাহ আপোনালোকৰ সন্মুখতে এনেকৈ ছিঙি পেলাইছোঁ, আপোনালোকেও ছিঙি পেলাব দেই। যদিহে এগ্লনিমাত এনেধৰণৰ ফুল অহা দেখে ফুলটো ছিঙি পেলাব, তেতিয়া মানে কি হয়, ইহঁতি পুলি প্ৰস্তুতকৰণৰ কাৰণে পাবলগীয়া যিখিনি এনাৰ্জি, সেই এনাৰ্জিখিনি অকল মাত্ৰ সেই পুলিটোকেই দিব পাৰে। নহ'লে এই ফুলপাহে শক্তিটো শোষণ কৰি থাকে, তাৰ কাৰণে পুলিটো অকণমান নিশকটীয়া কৰি ওলায়। তাৰ পাছতে একদম খুব ধুনীয়া এটা ৰাবাৰ প্লাণ্টৰ ভেৰাইটি। ৰাবাৰ প্লাণ্টক একেবাৰে কম প্ৰতিপালন লাগে। যিসকলে ৰাবাৰ প্লাণ্ট সংগ্ৰহ কৰি নিজৰ ওচৰত ৰাখিছে আপোনালোকেতো ভালদৰেই জানে, হালধীয়া আৰু সেউজীয়াৰ ভেৰিগেশ্যন খুব ধুনীয়া এটা ৰাবাৰ প্লাণ্ট, আৰু খুব ধুনীয়া বুচি, মানে একেবাৰে লিংপিঙীয়া নহয়, খুব ধুনীয়া বুচি আকাৰত একেবাৰে তলৰ পৰাই পাত আছে, গতিকে খুব ধুনীয়াকৈ শিপা আহি থকা এটা ৰাবাৰ প্লাণ্ট মোৰ ওচৰত এভেইলেবল আছে। আপোনালোকে যদিহে সংগ্ৰহ কৰিবলৈ বিচাৰে, একেবাৰে কম প্ৰতিপালনৰ এটা ইনডোৰ প্ৰজাতি, ঘৰৰ যিকোনো এটা কৰ্ণাৰত এই এনেধৰণৰ প্ৰজাতিসমূহ যদি আমি ৰাখোঁ খুব কালাৰফুল কৰি ৰাখে। তাৰপাছতে এইটো হৈছে খুব মৰম লগা মোৰ এটা প্ৰিয় প্ৰজাতি ড্ৰেচিনা। ড্ৰেচিনাৰ বিভিন্ন প্ৰজাতি আছে, তাৰ মাজতে এটা এইটো খুব ধুনীয়া। ইয়াত কেইবাটাও ৰং আছে চাওকচোন, বগা, তাৰপাছতে হালধীয়া, সেউজীয়া, অকণমান ছাই বৰণৰ নিচিনা ভেৰিগেশ্যন এটাও পৰে, আৰু খুব ধুনীয়া ছাইজ, মানে ইমান ধুনীয়া আকাৰ, ডাঙৰ চিৰিলি চিৰিলি পাতৰ। আৰু আটাইতকৈ ভাল লগা কথাটো হৈছে ইয়াত থকা যিটো টাব, সেইটো যথেষ্ট ডাঙৰ আকাৰৰ টাব, গতিকে আপোনালোকে যদিহে সংগ্ৰহ কৰিবলৈ বিচাৰে ড্ৰেচিনাৰ এই প্ৰজাতিটো মোৰ পৰা সংগ্ৰহ কৰিব পাৰিব, বৰ্তমান মোৰ ওচৰত এভেইলেবল আছে। তাৰপাছতে ড্ৰেচিনাৰ আন এটা এইটো প্ৰজাতি, এইটো যে মোৰ আৰু মানে প্ৰিয় প্ৰজাতি, এইটো প্ৰজাতি বগাৰ যিটো পৰিমাণ সেই পৰিমাণটো বেছি, গতিকে এই প্ৰজাতিটোৰ ছাইজটো যথেষ্ট ডাঙৰ। আপোনালোকে এই সময়খিনিতে যদি এনেধৰণৰ প্ৰজাতিসমূহ সংগ্ৰহ কৰি আপোনালোকৰ ঘৰৰ যিকোনো এটা চুকত বা গাৰ্ডেনত ৰাখে, তেতিয়াহ'লে বাগিচাখন এটা বেলেগ ধৰণৰ লুক ক্ৰিয়েট কৰি ৰাখে। আৰু প্লাণ্ট লাভাৰসকলকতো সেই কথাটো মই বুজাই কোৱাৰ কোনো প্ৰয়োজনেই নাই, আপোনালোকে ভালদৰেই জানে নিজৰ বাগিচাখনক শুৱনি কৰি ৰাখিবলৈ আমি কেনেধৰণৰ ডিফাৰেণ্ট ডিফাৰেণ্ট কিছুমান প্লাণ্ট ৰাখিব লাগে। গতিকে এই সকলোখিনি প্লাণ্টেই বিক্ৰীৰ কাৰণে বৰ্তমান সময়ত এভেইলেবল আছে। আপোনালোকে যদিহে লওঁ বুলি ভাবিছে ল'ব পাৰিব, খুব সুন্দৰ ৰিজনেবল প্ৰাইচ এটাত এতিয়া এভেইলেবল হৈ আছে। এতিয়া যিহেতু বাৰিষাৰ সময়, বাৰিষাৰ সময়ত এই প্ৰজাতিসমূহ আমাৰ বাগিচাত যদি আমি এবাৰ লগাওঁ, তেতিয়াহ'লে বছৰ বছৰলৈকে ইহঁতক মানে নোহোৱা হোৱাৰ কোনো চান্সেই নাথাকে। গতিকে ড্ৰেচিনাৰ এই দুয়োটা প্ৰজাতি কিন্তু একেটাই নহয়, চাওক ওচৰত মই সেইকাৰণে ৰাখি দেখুৱাই দিছোঁ, এটাত বগাৰ পৰিমাণটো বেছি, এটাত হালধীয়াৰ পৰিমাণটো বেছি। গতিকে আজি মই যিখিনি প্লাণ্ট দেখুৱালোঁ বেছি সংখ্যকেই সেউজীয়া আৰু হালধীয়াৰ সংমিশ্ৰণ। আপোনালোকে ক্ৰিমচন হোৱাৰ পৰা আৰম্ভ কৰি এতিয়া এই য়েল্ল' ফিউজন কেলেথিয়াৰ পৰা হোৱাইট ভিটাটালৈকে বা ডিফিনবেকিয়াৰ প্ৰজাতি, ৰাবাৰ প্লাণ্টৰ প্ৰজাতি, এগ্লনিমাৰ প্ৰজাতি, খুব ধুনীয়া ডাঙৰ ডাঙৰ ছাইজত এভেইলেবল থকা এই প্ৰজাতিসমূহ সংগ্ৰহ কৰিব পাৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ, হোৱাটছএপ কৰিব।